অহা 31 জুলাই তাৰিখে পেৰিছ অলিম্পিকৰ ৰিঙত নামিব অসম কন্যা লাভলীনা বৰগোহাঁই। লাভলীনা বৰগোহাঁই এইবাৰ স্বৰ্ণপদক আজুৰি আনিব বুলি সমগ্ৰ দেশৰ লগতে অসমৰ জনগণো আশাবাদী। লাভলীনা বৰগোহাঁইক শুভেচ্ছা জনাবলৈ আজি গুৱাহাটীৰ হোটেল তাজ ভিভান্তাত এক বিশেষ কাৰ্যসূচী অনুষ্ঠিত কৰা হয় অসম অলিম্পিক সন্থাৰ উদ্যোগত। উক্ত অনুষ্ঠানত মনালিছা শইকীয়া মেহতা, এলভিছ আলী হাজৰিকাকে আদি কৰি অসমৰ মাননীয় মন্ত্ৰী পীয়ূষ হাজৰিকাকে আদি কৰি বিভিন্ন কেইগৰাকী গণ্যমান্য ব্যক্তি উপস্থিত থাকে। উক্ত অনুষ্ঠানতে এক বিশেষ স্বাক্ষৰ অভিযান অনুষ্ঠিত কৰা হয় আৰু অনুষ্ঠানত উপস্থিত থকা সকলোৱে লাভলীনা বৰগোহাঁইক শুভেচ্ছা জনায় আৰু স্বাক্ষৰ অভিযান গ্ৰহণ কৰা পৰিলক্ষিত হয়। আমাৰ মৰমৰ ভগ্নী, অসমৰ জীয়ৰী, সুযোগ্যা সন্তান লাভলীনা বৰগোহাঁই ডাঙৰীয়ানীক শুভেচ্ছা জ্ঞাপন কৰিবলৈ এটা অনুষ্ঠান আয়োজন কৰিছিলে। এই অনুষ্ঠানটোত অংশগ্ৰহণ কৰি অত্যন্ত সুখী হ'লোঁ। মা কামাখ্যাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে লাভলীনাই দ্বিতীয়বাৰৰ কাৰণে অলিম্পিক মেডেল অসমলৈকে কঢ়িয়াই আনে, ভাৰতবৰ্ষলৈকে কঢ়িয়াই আনে আৰু কোনো এগৰাকী ব্যক্তিয়ে এতিয়ালৈকে যি কৰিব পৰা নাই অলৰেডি লাভলীনাই কৰি দেখুৱালে। অসমলৈকে অলিম্পিকৰ মেডেল কোনো আনিব পৰা নাছিলে, দ্বিতীয়বাৰৰ কাৰণে আনক। তাৰ কাৰণে পুনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, তাৰ কাৰণে ভগৱানৰ ওচৰত পুনৰ প্ৰাৰ্থনা কৰিছোঁ বুলি আমি আশাবাদী। দুটা সংখ্যাৰ অৰ্থাৎ দশকৰ ঘৰ অলিম্পিক মেডেল ভাৰতীয় দলে লাভ কৰিব বুলি আমি প্ৰবল আশাবাদী। বিশেষকৈ বক্সিং দল, এথলেটিক্স দল, আৰ্চাৰী, শ্বুটিং সকলো দল প্ৰচুৰ সম্ভাৱনা কৰিছে। দল যেনেকৈ আৰ্চাৰী ৱৰ্ল্ড ৰেংকিঙত বহুত আছে, বক্সিঙত 4গৰাকী আপোনাৰ মেডেল প্ৰস্পেক্ট আছে, ঠিক সেইদৰে বেডমিণ্টনত মেন্স ডাবলছত পি ভি সিন্ধু। গতিকে দশকৰ ঘৰ এবাৰ অতিক্ৰম কৰিব যেন আমাৰ অনুমান হয় আৰু লাভলীনাৰ ক্ষেত্ৰতো আমি প্ৰবল আশাবাদী। আৰু মোৰ আপোনালোকৰ যোগেদি সকলোলৈকে এটা বিনম্ৰ অনুৰোধ, আমি লাভলীনাক সকলোৱে শুভেচ্ছা জনোৱাৰ লগতে পেৰিছ অলিম্পিকৰ পৰা যি প্ৰদৰ্শনেৰে লাভলীনা আগবাঢ়ি নাহক, আমিতো আশা ৰাখিছোঁ তেওঁ গোল্ড মেডেল লৈ আহিব, কিন্তু যি প্ৰদৰ্শনেৰে তেওঁ অসম ভূমিলৈ ঘূৰি নাহক, কিয় সেই মহান অসমীয়াগৰাকীক আমি আদৰিবলৈ যাতে বৰঝাৰলৈ সকলো দৌৰি যাওঁ, এইটোৱে আবেদন।